प्यार होली है प्राणर होली है बुधवारर पर आरंभ बरपेटार दोल उत्सव प्राणर होली है गंध उत्सव आरंभ हब दोल उत्सव फागुनी नाचे 28 ফেব্রুয়ারি পৰা 5 দিনলৈ ৰঙীন হৈ থাকিব বৰপেটা ৰঙৰ উৎসৱ ফাকুৱা সমাগত ফল্গু উৎসৱক লৈ উৎসাহী হৈ পৰিছে বৰপেটাবাসী এইবাৰ 28 ফেব্ৰুৱাৰীৰ পৰা 4 মাৰ্চলৈকে 5 দিনীয়া কাৰ্যসূচীৰে সত্ৰ নগৰী বৰপেটাত উদযাপন কৰা হ'ব দৌল উৎসৱ অসমৰ কাশীপুৰী দ্বাৰকা মথুৰাপুৰী বৰপেটা সত্ৰ আৰু বৰপেটা সত্ৰৰ দৌল উৎসৱ দৌল উৎসৱৰ প্ৰথম দিনা গন্ধ গন্ধৰ পিছত ভৰদৌল ভৰদৌল কেতিয়াবা এদিনীয়া দুদিনীয়া বা তিনিদিনীয়া হয় আৰু ভৰদৌলৰ পিছত হয় হুঁহৰি আৰু হুঁহৰি দিনা গোটেই বৰপেটা ৰঙে ৰঙে একাকাৰ হৈ পৰে ৰীতি নীতিৰে দৌল উৎসৱটি উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে বৰপেটাবাসীয়ে প্ৰতি বছৰে অধীৰ আগ্ৰহেৰে বৰপেটাবাসীয়ে অপেক্ষা কৰি থাকে দৌল উৎসৱটিলৈ প্ৰথম দিনটো গন্ধৰে আৰম্ভ কৰে দৌল উৎসৱৰ কাৰ্যসূচী বৰপেটাবাসীয়ে পুৱাই খাগৰি ইকৰাদিৰে কীৰ্তনঘৰৰ সন্মুখৰ চোতালত মেজি সজায় আবেলি দৌল গোবিন্দ গোসাঁই মেজিৰ চাৰিওফালে প্ৰদৰ্শন কৰোৱাই বৰপেটাবাসীয়ে অপশক্তি বিনাশৰ প্ৰাৰ্থনা জনায় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে লোকৰঞ্জনৰ মানসেৰে বৰদোৱাত পাতনি মেলা দৌল উৎসৱৰ আৰম্ভণি ঘটাইছিল বৰপেটা সত্ৰৰ আদি সত্ৰাধিকাৰ মথুৰা দাস বুঢ়া আটাই তেতিয়াৰে পৰা এই পৰম্পৰা আজিও অক্ষুণ্ণ আছে বৰপেটা সত্ৰত দৌল উৎসৱ বৰপেটাবাসীৰ প্ৰাণৰ উৎসৱ বুধবাৰে গন্ধ উৎসৱেৰে দৌল উৎসৱৰ আৰম্ভ হৈ পিছদিনা পালন কৰা হ'ব ভৰদেউৰী হোলী গীতৰ মূৰ্চনা আৰু ভিন্ন ৰঙী আবিৰে ৰঙীন হৈ পৰিব বৰপেটাৰ আকাশ বতাহ দেউলৰ শেষৰ দিনা উদযাপন কৰা হ'ব হুঁহৰি উৎসৱ হুঁহৰি দিনা গোসাঁই খুৰাই পুনৰ সত্ৰৰ স্থাপনাত প্ৰতিষ্ঠা কৰা হ'ব গোসাঁই হৰিনাম গায়ন বায়ন আৰু হোলী গীতেৰে মুখৰ হৈ পৰিব সত্ৰ নগৰী বৰপেটা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা বৰপেটাৰ হোলী উপভোগ কৰিবলৈ আহে বিভিন্নজন বৰপেটাৰ পৰা কেমেৰাত অন্ন তালুকদাৰৰ সৈতে নিৰঞ্জন দাস নিউজ 18 অসম নৰ্থ ইষ্ট